29 আগষ্ট ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস। হকীৰ যাদুকৰ মেজৰ ধ্যানচান্দৰ 116 সংখ্যক জন্মদিন। এই দিনটোতেই সমগ্ৰ ভাৰতবৰ্ষজুৰি পালন কৰা হয় ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱসৰ। অলিম্পিকত 3 বাৰকৈ সোণৰ পদক লাভ কৰা কিংবদন্তী খেলুৱৈ মেজৰ ধ্যানচান্দক সোঁৱৰা হয় সমগ্ৰ দেশতে। প্ৰধানমন্ত্ৰী মোদীয়ে ধ্যানচান্দৰ প্ৰতিমূৰ্তিত মাল্যৰ্পণ কৰি উদ্বোধন কৰে এই দিৱসৰ। টুইটযোগে শুভেচ্ছা জনায় অসংখ্যজনে। ৰাজ্যতো পালন কৰা হ'ল ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস। পুৱাই অসম চৰকাৰৰ ক্ৰীড়া মন্ত্ৰী বিমল বৰাই চাইকেল ৰেলীৰে উদ্বোধন কৰে এই দিৱসৰ। মৰাণতো ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস উপলক্ষে মাৰোৱাৰী যুৱ মঞ্চৰ উদ্যোগত উলিওৱা হয় চাইকেল ৰেলী। সমগ্ৰ দেশতে মাৰোৱাৰী যুৱ মঞ্চই 350টা শাখাৰ উদ্যোগত চাইকেল ৰেলী বাহিৰ কৰে। নেশ্যনেল স্পৰ্টছ ডে দিনাত আমি সেইটো অল ইণ্ডিয়া লেভেলত অল ইণ্ডিয়া মাৰোৱাৰী যুৱ মঞ্চৰ ভিতৰত চাইক্লথন ৰেলী আজি এতিয়া পাতিছোঁ। তাৰ ভিতৰত কি হৈছে যে আমি পুৰা অল অভাৰ ইণ্ডিয়াৰ ভিতৰত 350 টোটেল ব্ৰাঞ্চেছে এই ৰেলীটো পাতি আছে। আজি আমাৰ মৰাণ ব্ৰাঞ্চতো আমি এইটো লৈছিলোঁ যে প্ৰজেক্ট লৈছিলোঁ যে কৰিব আছে। ইয়াত টোটেল আমাৰ 90+ ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে আৰু চাইক্লিং আপুনি চাইছে যে চাইক্লিংকেইটা ওলাই গৈছে। এইটো আমাৰ ৰেলীটো আজি আমি ষ্টাৰ্ট কৰিছোঁ বাৱাৰ্চিৰ পৰা ইয়াৰ মঞ্চৰ অফিচত যোনটো শান্তিপুৰ আছে সেইটো খতম কৰিম। ইফালে হকীৰ সম্ৰাটৰ জন্মৰ দিনটোতেই কলিয়াবৰৰ এজন হকী খেলুৱৈৰ দুৰ্দশাৰ কাহিনীয়ে চকু সেমেকাই তুলিব আপোনাৰ। সঞ্জীৱ শইকীয়া ওৰফে গগন নামৰ খেলুৱৈজনে 2 বাৰকৈ জুনিয়ৰ হকীত অসমক প্ৰতিনিধিত্ব কৰিছিল। কেইবাবাৰো হকী ষ্টিকৰ যাদুৰে অসমলৈ কঢ়িয়াই নিবলৈ সক্ষম হৈছিল সুনাম। কিন্তু আৰ্থিক অনাটন আৰু উপযুক্ত প্ৰশিক্ষণৰ অভাৱত হকী খেলিবলৈ বাদ দিয়ে খেলুৱৈজনে। এখন দোকান দি কোনোমতে জীৱন নিৰ্বাহ কৰিছে খেলুৱৈজনে। বাৰম্বাৰ আবেদন নিবেদন কৰিও আজিলৈকে এটা চাকৰি নহ'ল খেলুৱৈজনৰ। পঢ়াৰ লগতে হকীও একে সময়তে আগবঢ়াই নি আছিলোঁ। তাৰ পাছত লগে লগে হকীও আমাৰ ইয়াত আচলতে হকীৰ বন্ধ হৈ গ'ল। বন্ধ হৈ যোৱাৰ লগে লগেই আমাৰ যিটো হকীৰ প্ৰতি মোৰ যিটো মোহ আছিলে, হকীক যিটো ভাল পাইছিলোঁ আচলতে, খেলা একে বন্ধ হৈ গৈছিলে। নগাঁও ক্ৰীড়া সন্থাৰ যি আছিলে তেতিয়া তেওঁলোকৰ আচলতে সা সুবিধা আছিলে, হকী ষ্টিক দিছিলে, আপোনাৰ যিখিনি যাৱতীয় আছিলে বস্তু সেইবিলাক দিছিলে, কিন্তু আমাক আচলতে দিয়া নাছিলে। যদিও আহিছিলে, নাজানো, যদিও আহিছিলে গোপনীয়াকৈ ৰাখি থৈছিল সম্ভৱ। এনেদৰে সমগ্ৰ দেশজুৰি বৰেণ্য খেলুৱৈজনৰ অৱদান কৰা হয় অৱলোকন। ধ্যানচান্দৰ আদৰ্শেৰে অনুপ্ৰাণিত হৈ আগুৱাইছে দেশৰ ক্ৰীড়াবিদসকল। শেহতীয়াকৈ টকিঅ' অলিম্পিকত লাভ কৰিবলৈ সক্ষম হ'ল 7টাকৈ পদক। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।